সৌন্দৰ্য। য'ত ভুল গৈ কোনোৱে নিজক হেৰুৱাই পেলায়, কোনোৱে পাহৰি যায় নিজৰ অস্তিত্বক, নিজৰ বৰ্তমানক। কিন্তু সেই সৌন্দৰ্য জানো চিৰদিনৰ? জীৱন জানো চিৰদিনৰ? ভৈয়ামৰ পৰা পাহাৰখন কি যে বিতোপন, চাৰিওফালে সেউজীয়া সেউজীয়া। বৰ উৎসাহেৰে উঠি গ'লোঁ তাৰ সৌন্দৰ্য উপভোগ কৰিবলৈ। গৈ আছোঁ, কিন্তু ভিতৰখন যে একেবাৰে উৰুঙা। ইমান দূৰ পালোগৈ যে মোৰ কৰ্তব্য, মোৰ দায়িত্ব ক'ত এৰি গ'লোঁ নিজেই নাজানো। ঘূৰি আহিবলৈ মোৰ ভৰিত আৰু জোৰ নাই, বুকুত আৰু সাহস নাই। ইফালে খোজ দিব খোজোঁ জোক পোক বিষাক্ত পতংগ, আনফালে খোজ দিব খোজোঁ কাল সৰ্প। শুকান অতজোৰ তিয়াবলৈও যে এটোপাল পানীৰ বাবে মই ধৰফৰাইছোঁ। এতিয়া বুজিছোঁ এই ৰূপ সৌন্দৰ্য মাথো মৰীচিকা, যাক খেদি গ'লে নিজৰ সৰ্বস্ব শেষ হৈ যায়। যেতিয়া বুজিছোঁ নিজৰ ভুল, তেতিয়া বহুত দেৰি হৈ গ'ল। নাই সঁহাৰি দিবলৈ কাষত কোনো নাই। বৰকৈ মনত পৰিছে আপোন মানুহবোৰলৈ। যদি ভুল নগ'লো হয় ৰূপ সৌন্দৰ্যৰ জালত, সকলো থাকিলহেঁতেন মোৰ কাষত। কিয় মুহূৰ্ততে নিজৰ সুন্দৰ জীৱনৰ কৰ্তব্য মৰীচিকা খেদি এৰি আহিলোঁ। কি পালোঁ, মাথো হেৰুৱালোঁ সকলো। মৰম বিশ্বাস সুখ আদৰ শান্তি সকলো হেৰুৱালোঁ, মাথো পালোঁ এটাই বিৰহৰ যান্ত্ৰণা।